Welcome to job.info. Job.info le apnalokok swagatam janaisu. Aji ei video tu ami alochona korim etia online apply soli thoka APDCL or syllabus or bishoye logote ami sam kio apnaloke hobo lage sabodhan guidebook kinute. Video tu start kora agote apnaloke jodi notun mur channel tel ke subscribe kora nai please channel tu subscribe kori log logote bell icon tu press koribo na pahoribo notun video r khobor prothomote paboloi video tu bhal pale like korok comment korok kiba request thakile commentot likhibo pare aru logote share koribo na pahoribo Facebook and WhatsApp. Polam nokora koi video to start korisu. Bonukol hokolo dore, jodi apuniu payase APDCL or form flap korute problem, sinta koribo nalage hokolo problem and solver oporot ase video. He video to link moi description box of didim, aru tar bahiru e video to hekotu mota link to apnankok didim, apnanke tar pra follow koriu video to sabo paribo. Homoi nosto nokora koi sidhami ahisu, syllabus or phale. Bonukol jodi apnanke apply korise AAO, mane assistant account officer, तेने होले आपनलोगो syllabus टू होबो दुटा part हो। First होसे part A and part B. Part A syllabus टू आसे general English, general knowledge, general aptitude, basic computer knowledge, general maths, class 10 standard. आपनी दखम से नी जिखिनी maths पाइसिल, हे टू हिसापते आपनलोगे अंको खिनी पाबो। Next जिदी आमी साओ part B. Part B आसे accountancy, statics, math of degree level. तो part B आसे आपनलोगोर main maths और degree level और जुन तो आपने लोगे कोरी बोला की बो। तो ये दुई ता पार्ट होते हैं आसे 50-50 नंबर। अरे जो दिया मिसाओ क्वेश्चन पैटर्न हो बो, MCQ माने मल्टीपल चॉइस क्वेश्चन हो बो, आपने लोगों को साइट ऑप्शन थकी बो तार पूरा खुद दो तो बसी हुई बोला के। नेक्स्ट टाइम थकी बो दुगुना, माने एको नंबर आप आपने लोगे पाबो दुगुना समय ये दुई ता पार्ट सॉल्व कोरी बोले कारण है। यार अगर मन दी बो प्रति तो क्वेश्चन होता थकी बो एक नंबर को, माने एको ता क्वेश्चन है बो पार्ट ए पूरा है बो 50 ता पार्ट बी पूरा है बो 50 ता क्वेश्चन नेक्स्ट আমি আহিছো যদি আপোনালোকে এপ্লাই কৰিছে অফিস কাম ফিল্ড অ্যাসিস্ট্যান্টৰ আপোনালোকৰ হ'ব এটাই পার্ট এখনে কোয়েশ্চন পেপাৰ হ'ব য'ত থাকিব জেনেৰেল ইংলিছ জেনেৰেল নলেজ জেনেৰেল এপটিটিউড বেসিক কম্পিউটাৰ নলেজ মানে সাধাৰণ যিখিনি আপোনালোকৰ দৰকাৰ হয় ষ্টার্টিংত 3 মাহৰ যদি কোর্স যদি আপোনালোকে কৰিছে বেসিক কম্পিউটাৰ যিখিনি নলেজ থাকে সেইখিনি তাতে দিয়া যায় তো আপোনালোকে সেইখিনি চালে হৈ যাব জেনেৰেল ম্যাথস ক্লাছ 10 ষ্টেণ্ডাৰ্ড আপোনালোকে সিধা দশম শ্রেণীৰ যোনখন অংকৰ কিতাপ আছে সেইখন আনিব পাৰে আৰু সেইখনকে আপোনালোকে চাব পাৰে লগতে আমি যদি চাও মার্ক মার্ক আছে 100 মার্কছৰ মানে 100 টা কোৱেশ্চন থাকিব আৰু 100 নম্বৰৰ প্ৰশ্ন হ'ব নেক্সট কোৱেশ্চন পেটাৰ্ণ ইয়াটো হৈছে MCQ মানে মাল্টিপল চয়েছ কোৱেশ্চন আৰু সময় থাকিব আপোনালোকৰ কাৰণেও 2 ঘণ্টা নেক্সট হৈছে লাইট ভেহিকল ড্ৰাইভাৰ ইয়াত আপোনালোকৰ থাকিব দুটা পাৰ্ট পাৰ্ট এ এণ্ড পাৰ্ট বি পাৰ্ট এ ত আছে আপোনালোকৰ জেনেৰেল ইংলিছ জেনেৰেল নলেজ General aptitude, general maths, class 10 standard. Next jodi ami sam part B. Part B ta status related to driving. To driving or hobo pare apnalokor niyom kanun ba symbol block or ki bujay sei buror uporote ahibo question aru iyatu thakibo 50 number. Jodi ami sam question pattern hobo multiple choice question aru time thakibo 2 ghonta. Next amar sign hobo poster nam hoche sahayak. Sahayakor karoneo ase part A and part B. Part A ta ase general english, general knowledge, general aptitude, general maths. Of class 10 standard. So same, Ariyat was apunar part B. Part B thobo core ITS subject trade, electrician, wireman, welder, fitter and machinist. So juntu karone apnaloke apply korise, juntu core karone apnaloke apply korise, tar uporote ahibo question, Ariyat thakibo 50 marks. Mane 50 number. Jodi ami sam question pattern hoise MCQ. Time jodi ami sam, yatu amar diya goise 2 ghonta. Next jodi ami sam amar common question je negative marking ase na nai. Yes guys, negative marking ase 0.25 thakibo apnalokor negative marking eta question bhul korile. Mane ami kobo paru jodi right answer jodi apnalokor bhul hoy, tene hole apnalokor kata jabo 1 number. Aro jundu moi agote kolu je question bur hobo objective type multiple choice. মনত ৰাখিব যেতিয়া আপোনালোকে কিতাপ কিনিবলৈ যাব তো এই সিলেবাসটো লগত লৈ যাবলৈ নাপাহৰিব আৰু এই সিলেবাসটোৰ মতেহে আপোনালোকে কিতাপখন কিনিব নেক্সট আমি আহিলো জি সকল বন্ধুৱে কমেন্টত সুধিছে গাইড বুকৰ কথা কি বুক ভাল হ'ব আৰু মই এই ভিডিঅটোৰ আৰম্ভণিতে কৈছিলোঁ সাৱধান হ'বলৈ কাৰণে যেতিয়া আপোনালোকে গাইড বুক কিনিবলৈ যাব তো বন্ধুসকল মই কোনো কিতাপৰ প্ৰমোচন নকৰোঁ বা নকওঁ যে এইখন কিতাপ কিনিলে আপোনালোকৰ ভাল হ'ব কিন্তু জি এক্সামৰ কাৰণে কিতাপখন কিনিছে সেই এক্সামৰ সিলেবাসটো আছেনে নাই সেইটো চোৱা আপোনালোকৰ কৰ্তব্য কিতাপখনত আজিকালি দেখা যায় যিকোনো এক্সামৰ নটিফিকেশ্যন অহা দিনাই বা তাৰ পিছদিনাখনে আপোনালোকৰ কিতাপ মাৰ্কেটত পাই যাব আপোনালোকে দোকানত কিতাপ পাই যায় কেতিয়াবা মন কৰিছেনে যে নটিফিকেশ্যন অহা পিছদিনাখনে কিতাপ এভেইলেবল হৈ যায় আৰু ষ্টুডেণ্টে কিনাও দেখা যায় যে আহিছে কিনি লওঁ লগতে
এনেকুৱা বহুতো কিতাপ আছে, এনেকুৱা বহুতো কিতাপৰ উদাহৰণ আছে মোৰ ওচৰত, মই নাম নকওঁ যে এইখন কিতাপ বুলিয়ে। কি হয়, আপুনি 10 বছৰ আগতেই কিনক বা আজিয়ে কিনক, ভিতৰৰ বস্তুখিনিতো একেই থাকিব, যিখিনি কণ্টেণ্ট আছে সেইখিনি একেই থাকে। ডক্টৰ কি কৰে, তেওঁলোকে প্ৰথম পেজটো চেঞ্জ কৰি দিয়ে, প্ৰথম যোনটো আৰম্ভণি যোনটো ফ্ৰণ্ট পেজ আছে সেইটো চেঞ্জ কৰি দিব, আৰু তাৰ লগতে চিলেবাছটো কি কৰিব, এড কৰি দিব তাতে, আৰু লগতে কিতাপখন আপোনাৰ পিছদিনাখনে মাৰ্কেটত আহি যায়। আৰু আমাৰ জব ডট ইনফোৰ বন্ধু বান্ধৱীসকলে এই ক্ষেত্ৰত সতৰ্ক হোৱাটো দৰকাৰ। সদায় আপোনালোকে যি এক্সামৰ কাৰণে কিতাপ কিনিবলৈ যাব, সেই এক্সামৰ চিলেবাছটো লগত লৈ যাব নাপাহৰিব। হয় মোবাইলতে হওক বা লিখি লৈ যাব যে চিলেবাছটো কোনটো আপোনালোকৰ এক্সামত আছে সেইটোৰ মতে লৈ যাব, আৰু কিতাপখন চিলেবাছটো কিতাপখনৰ চিলেবাছটো চোৱাৰ বাহিৰেও ভিতৰৰ যিবোৰ কণ্টেণ্ট আছে সেইবোৰো আপোনালোকে পৰীক্ষা কৰি চাব যে চিলেবাছৰ মতে হৈছেনে নাই, সঁচাই লিখিছেনে নাই। কেতিয়াবা কি হয়, প্ৰথমখিনি মিলাই দিয়ে, যেনে মই উদাহৰণ কৈছোঁ, জেনেৰেল ইংলিছটো তাত আছে, জেনেৰেল নলেজটো আছে, মাজতে জেনেৰেল এপ্টিটিউড বা বেচিক কম্পিউটাৰ নলেজ সেই পাৰ্টটো নাই, আৰু লাষ্টত আছে মেথছ। নৰ্মেলি আমাৰ কম্পিটিটিভ এক্সামত এই তিনিটা পাৰ্ট থাকেই, তো ৰখি গ'ল আমাৰ বেচিক কম্পিউটাৰ নলেজৰ যিখিনি কুৱেশ্যন সেইখিনি ৰখি গ'ল আপোনালোকৰ। আপোনালোকে চিলেবাছখন লগত লৈ যাব আৰু কণ্টেণ্টবোৰ, ভিতৰৰ কণ্টেণ্টবোৰ চাই ল'ব যে সেইবোৰ মিলিছেনে নাই, সঁচাই যদি মিলিছে তেতিয়াহে কিতাপখন কিনিব। তো গাইজ, আজি ভিডিঅ'টো চাই আপোনালোকে কেনে পালে প্লিজ কমেণ্টত জনাব, যদি ভাল পাইছে লাইক কৰক, কমেণ্ট কৰক, কিবা ৰিকুৱেষ্ট থাকিলে কমেণ্টত লিখিব পাৰে, আৰু যদি কিবা নুবুজা আছে এতিয়াও তেনেহ'লে আপোনালোকে কমেণ্টত সুধিব পাৰে, মই তাৰ ৰিপ্লাই দিব ট্ৰাই কৰিম। আজিলৈ ইমানেই, নেক্সট ভিডিঅ'ত আকৌ লগ পাম। বাই, জয় আই অসম।